Okay, so hello everyone, welcome to R247 Northeast. So আজি এই সেশনটো আপোনালোকৰ কাৰণে বহুত গুৰুত্বপূৰ্ণ হ'ব কাৰণ এই সেশনটোত আমি ডিসকাস কৰিম এই আমাৰ 2023 চনৰ যোনটো আমাৰ IBPS RRB যোনটো আমাৰ নিযুক্তিটো আহি আছে। So এই নিযুক্তিৰ কাৰণে আমাৰ এজ লিমিটটো কিমান হ'ব? Okay, so there will be different post, বেলেগ পোষ্টৰ কাৰণে বেলেগ এজ আমাৰ যোনটো বয়সৰ লিমিটটো আছে এটো দিয়া আছে আৰু লগতে যোনটো আমাৰ SC ST OBC যোনটো আমাৰ এজ রিল্যাক্সেশনটা আছে এটাও আমি আজি এই সেশনটো ডিসকাস কৰিম। সো আহক এটো আমি জানিলো যে IBPS RRB পৰীক্ষাৰ কাৰণে এজ লিমিটটো কেনেকুৱা হয় আৰু যিসকলে সেশনটো এতিয়ালৈকে লাইক শেয়াৰ কৰা নাই সোনকালে কিন্তু আপোনালোকে সেশনটো এবাৰ লাইক শেয়াৰ কৰি দিব। সো প্ৰথমতে আমি আহি আছো ইয়াতে চোৱা কি দিয়া আছে প্ৰথম আমাৰ একেবাৰে প্ৰথম পোষ্টৰ নামটো ইয়াতে দিয়া আছে IBPS RRB এলিজিবিলিটি এজ লিমিট এজ অফ 1623 প্ৰথম পোষ্টটো দিয়া আছে ইয়াতে অফিস অ্যাসিস্ট্যান্ট মানে মাল্টিপারপাসৰ কাৰণে হয়। সো এজ লিমিটটো থাকিব লাগিব বিটুইন 18 to 28 ইয়ার্স 18 বছৰৰ পৰা 28 বছৰৰ ভিতৰত থাকিব লাগিব। নেক্সট আছে আমাৰ অফিচাৰ স্কেল 1 এটো হ'ল আমাৰ অ্যাসিস্ট্যান্ট ম্যানেজাৰ। সো বয়সটো থাকিব লাগিব অ্যাবভ 18 ইয়ার্স 18 বছৰৰ বেছি থাকিব লাগিব কিন্তু 30 বছৰৰ কম হ'ব লাগিব। ওকে, তাৰপিছত দিয়া আছে আমাৰ অফিচাৰ স্কেল 2 ম্যানেজাৰ আৰু বয়সটো কেনেকুৱা থাকিব লাগিব 21 বছৰৰ বেছি থাকিব লাগিব আৰু 32 বছৰৰ তলত থাকিব লাগিব। সো বিটুইন 21 and 32 ইয়ার্স। নেক্সট যদি আমি ক'বলৈ যাওঁ অফিচাৰ স্কেল 3 যোনটো আমি সিনিয়ৰ মেনেজাৰ বুলি কওঁ। সো বয়সটো কেনেকুৱা থাকিব লাগিব অ্যাবভ 21 ইয়ার্স 21 বছৰ বেছি থাকিব লাগিব কিন্তু 40 বছৰৰ কম থাকিব লাগিব। হৈ গ'ল। নেক্সট যদি আমি এজ রিল্যাক্সেশনটো চাওঁ দিয়া আছে ইয়াতে আদাৰ ব্যাকওয়ার্ড ক্লাसेस মানে OBC কোৱা বা MOBC কোৱা তেওঁলোকৰ কাৰণে 3 বছৰ বয়সৰ এটা রিল্যাক্সেশন দিয়া হ'ব। তাৰপিছত SC ST ৰ কাৰণে তেওঁলোকৰ বাবে 5 বছৰ এটা বয়সৰ রিল্যাক্সেশন দিয়া হ'ব আৰু পাৰ্সনস এফেক্টেড বাই দি 1984 ৰায়টস যিসকল 1984 ৰায়টৰ এফেক্ট হৈছিল বাৰু তেওঁলোকৰ বাবে 5 বছৰৰ এটা রিল্যাক্সেশন দিয়া হ'ব আৰু লগতে যিবোৰ উইডো আছে ডাইভোর্স ওমেন আছে ওমেন লিগেলি সেপারেটেড ফ্রম দেয়ার হাজবেন্ড হু হ্যাভ নট রিম্যারিড তো তেওঁলোকৰ বাবে ইয়াতে 9 বছৰ ইয়াতে রিল্যাক্সেশন দিয়া হ'ব অনলি ফৰ দি পোষ্ট অফ অফিস অ্যাসিস্ট্যান্ট। সো এইটো আছিল আমাৰ গুৰুত্বপূৰ্ণ বিষয় বয়সৰ ওপৰত। আশা কৰোঁ তোমালোকৰ সেশনটো ভাল লাগিছে। যিসকলে এতিয়ালৈকে R247 এপটো ডাউনলোড কৰা নাই সোনকালে আপোনালোকে এই সেশনৰ ডেসক্ৰিপশন বক্সত গৈ তাতে ওপৰত এটা লিংক দিয়া আছে তাতে ক্লিক কৰক। ক্লিক কৰিলে অটোমেটিকলি আপোনালোকে আমাৰ এই R247 এপটো ডাউনলোড কৰি ল'ব পাৰিব আৰু এই এপটো ডাউনলোড কৰিলে কিন্তু আপোনালোকে প্ৰিমিয়াম ষ্টাডি মেটেৰিয়েল কাৰেণ্ট এফেয়াৰ জব এলাৰ্টছ ডেইলি কুইজ সাবজেক্ট ৱাইজ কুইজ মেগাজিন পাৱাৰ কেপচুল নোটছ আৰ্টিকেল আৰু কিছুমান ফ্ৰী ভিডিঅ'ছ পাই যাব আৰু এইবোৰ বস্তু নিশ্চয় আপোনালোকক যিকোনো চৰকাৰী চাকৰিৰ প্ৰস্তুতি ল'বলৈ বহুত সহায় কৰিব। ওকে, সো আশা কৰোঁ তোমালোকৰ সেশনটো চাই ভাল লাগিছে। কাইণ্ডলি আপোনালোকে সেশনটো লাইক কৰি যিমান পাৰে এইটো শ্বেয়াৰ কৰি দিয়ে আৰু বেলেগ কমেণ্ট বক্সত আপোনালোকে আমাক সুধিব পাৰে যে আপোনালোকে আমাৰ পৰা বেলেগ কি বস্তু বিচাৰি আছে। এণ্ড য়েছ, ইফ ইউ লাইক দিছ চেনেল ডু ছাবস্ক্ৰাইব দিছ চেনেল। সো থেংক ইউ। নেক্সট বছৰ লগ পাম। টিল দেন টাটা, বাই, টেক কেয়াৰ।